অসমৰ 110 বছৰতকৈও অধিক পুৰণি এখন গ'লফ কৰ্চ। 1911 চনতে স্থাপিত হোৱা গ'লফ কৰ্চখনৰ আছে বহু ইতিহাস, বহু কাহিনী। হয়, অসমৰ ডিব্ৰুগড় জিলাৰ চাবুৱাৰ গাজিখোৱাত অৱস্থিত এই ঐতিহাসিক গ'লফ কৰ্চখন। এসময়ত ইংৰাজ শাসনৰ গভৰ্ণৰ জেনেৰেল অৱ ইণ্ডিয়া লৰ্ড মাউণ্টবেটেনেও এই ঐতিহাসিক গ'লফ কৰ্চখনত গ'লফ খেলাৰ মাদকতা লাভ কৰিছিল। উল্লেখ্য যে 2019 বৰ্ষত চাহ বাগিচা কৰ্তৃপক্ষই গ'লফ কৰ্চখন চাহ পুলি ৰোপণৰ বাবে যুঁজা কৰিছিল, কিন্তু স্থানীয় ৰাইজ, দল সংগঠন, জিলা প্ৰশাসন, আপাৰ আছাম গ'লফ এছ'চিয়েচনৰ যৌথ প্ৰচেষ্টাত পুনৰ উজ্জীৱিত হৈ পৰিল। আজিৰ দিনটো খুব মানে অসমৰ গ'লফৰ বা স্পৰ্টছ এটা খুব গৌৰৱ উজ্জ্বল দিন। এইকাৰণে কৈছোঁ, আমাৰ এই চাবুৱা অঞ্চলতে থকা যিটো গাজিখোৱা গ'লফ কৰ্চ, এইখন এখন ঐতিহাসিক গ'লফ কৰ্চ। 1911 চনত এইখন প্ৰতিষ্ঠাপিত হৈছে। আমি আৰ্কাইভত চাই পেলাই গম পাইছিলোঁ ইয়াত এবাৰ লৰ্ড মাউণ্টবেটেনেও গ'লফ খেলিছিল। আমি সকলোৱে জানো যে চাহ বাগানবিলাক যেতিয়া প্ৰতিষ্ঠা হৈছিল বা অইল যেতিয়া কোম্পানী আহিছিল, তেতিয়া ইয়াৰ লগে লগে তেখেতসকলৰ অফিচাৰসকল খেলিবৰ কাৰণে এই গ'লফ কৰ্চবিলাক প্ৰতিষ্ঠা হৈছিল। তেনেকৈ বহুদিন চলি আছিল, কিন্তু শেহতীয়া আজি 5 বছৰমানৰ আগত এই গ'লফ কৰ্চখন বন্ধ হৈ যাবলগীয়া হৈছিল বিভিন্ন কাৰণত। এটা চাহ কোম্পানীয়ে ভাবিছিলে যে এই গ'লফ কৰ্চত আমি খেতি কৰিম বুলি, কিন্তু ওচৰ চুবুৰীয়াৰ ৰাইজ, ইয়াৰ ছাত্ৰসকল বা আপাৰ আছাম গ'লফ এছ'চিয়েচন বুলি যিটো আমাৰ এইটো আছে, তেখেতসকলৰ উদ্যোগত এই বস্তুটো আকৌ প্ৰটেক্ট কৰা হ'ল, প্ৰিজাৰ্ভ কৰা হ'ল। আৰু এই চৰকাৰৰ এইটো সহযোগিতা আছে, সকলো ৰাইজৰ সহযোগিতা আছে। আজি এইকাৰণেই মানে শুভ দিন বুলি কৈছোঁ, আমাৰ চাবুৱা অঞ্চল আচলতে খেলৰ কাৰণে খুব বিখ্যাত। আৰু আজিৰ দিনটোত এই আমাৰ কেডিসকলৰ এখন টুৰ্ণামেণ্ট হৈছে, আপুনি শুনি খুব ভাল পাব। আজি ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ পৰা বিভিন্ন জেগাৰ পৰা কেডি আহিছে 75 জন, আৰু এই কেডিসকল আমাৰ সমাজৰ বিভিন্ন পৰ্যায়ৰ ল'ৰা। তেখেতসকল ইয়াত খেলিছে, খেলি তেখেতসকল খুব সুখী। পানীতোলা স্পৰ্টছ ক্লাবৰ তত্বাৱধানত থকা গ'লফ কৰ্চখনত পুনৰবাৰ এই বৰ্ষত আপাৰ আছাম গ'লফ এছ'চিয়েচনে আগা কেডি গ'লফ টুৰ্ণামেণ্ট অনুষ্ঠিত কৰিলে। তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ বাগিচা আৰু গ্ৰামাঞ্চলৰ পিছপৰা যুৱকসকলক লৈ আপাৰ আছাম গ'লফ এছ'চিয়েচনে দিনজোৰাকৈ গ'লফ টুৰ্ণামেণ্ট অনুষ্ঠিত কৰিলে। এই সুবখনত চাবুৱাৰ বিধায়ক সোণাকণ বৰুৱাই টুৰ্ণামেণ্টৰ শুভ উদ্বোধনী কৰে। বাগিচা অঞ্চলৰ 75 জন কেডিক লৈ অনুষ্ঠিত হ'ল আগা কেডি গ'লফ টুৰ্ণামেণ্ট। খেলি বহুত ভাল লাগিলে। মাজতে শুনিছিলোঁ যে গ'লফখন বন্ধ হৈ গৈছিলে, আমাকো অলপ দুখ লাগিছিলে। এনেকৈ গ'লফ কৰ্চ থাকিলে আমাৰ উঠি অহা দুয়োটা ল'ৰা খেলিছে গ'লফ, সিহঁতি আৰু পিছত গৈ বেছিকৈ ভাল খেলিব বুলি আশা কৰিছোঁ। আমি এইটো গ'লফখন বন্ধ হোৱাৰ কাৰণে মানে অলপ দুখ কৰিছিলোঁ, কেলৈ যে এইটো আমাৰ প্ৰথম মানে ক্ৰেডিট খেলখন ইয়াতে পাতিছিলে, সেইকাৰণে আমি অলপ বেয়া পাই আছিলোঁ যে এইখন কৰ্চটো বন্ধ হৈ গ'ল বুলি। ছাৰহঁতি ক'লে আৰু প্ৰথমখন আমাৰ খেলেই পাতিছে, সেইটো কাৰণে আমি ভাল পালোঁ আৰু ছাৰহঁতক মানে ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰায় 120 বছৰীয়া কাজিখোৱা গ'লফ কৰ্চখনত আগা কেডি গ'লফ টুৰ্ণামেণ্ট অনুষ্ঠিত হোৱা খেলখনে
পুনৰুজ্জীৱিত কৰি পূৰ্ব গৰিমা ঘূৰাই অনাত গুৰুত্বপূৰ্ণ ভূমিকা ললে আপাৰ আসাম গল্ফ এছ'চিয়েচনে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।